So hello guys, very good morning and welcome back to the new episode. So guys, I'm finally going to planet. I'm here by Galway. We're out on a bohi boy. I'm all over the bottle. Hand up, let's say, boh on the lobby. Yes, so আৰু ইহঁতৰ নামি আছে এতিয়া তো আমি এতিয়া প্লেনেটৰিয়ামৰ ভিতৰলৈকে যাওঁ আৰু গৈ কিনে আপোনালোকক ভিতৰত লগ পাই আছো প্লেনেটৰিয়ামৰ ভিতৰত যদি ভিডিঅ' বনাবলৈ দিয়ে মই নাজানো দিয়ে নে নাই যদি দিয়ে তে আপোনালোকক ভিতৰত পূৰা কমপ্লিট দেখাম আৰু নিদিলেও তেতিয়া বনাব নোৱাৰিম আৰু তো ব'লক গাইজ আজি ভিডিঅ'টো আৰম্ভ কৰক তো গাইজ এইটো চাইডে গাড়ীৰ পৰা নামি ল'লোঁ আৰু এতিয়া ভিতৰত সোমাই যাব লাগিব তো এইফালে গেট দেখিছে প্লেনেটৰিয়াম আৰু গাইজ এইটো চাইডে আপোনালোকে টাইম টেবুলটো চাই লওক কেইটা বজাত শ্ব' আৰম্ভ হয় আৰু এতিয়া ভিতৰলৈ সোমাই যাওঁ আমাৰ টাইম হৈ গ'ল আমাৰ টিকেট কাটিব লাগিব এতিয়া তো গাইজ ফাইনেলি প্লেনেটৰিয়ামৰ ভিতৰ আহি পাই গ'লোহি আৰু এইটো চাইডে চাওক ধুনীয়াকৈ ইয়াতে দেখাব আৰু ইয়াতো ভিডিঅ' কৰিবলগীয়া তেনেকুৱা একো নাই তো আপোনালোকক বাহিৰত গৈ কিনে লগ পাই আছোঁ তো অকণমান ৰখক আমি চাই লওঁ তাৰপৰা আপোনালোকক লগ পাই আছোঁ তো গাইজ এতিয়া গৈ আছোঁ কলাক্ষেত্ৰলৈ প্লেনেটৰিয়ামৰ পৰা ওলাই আহি গ'লোঁ আৰু কলাক্ষেত্ৰত গৈ আছোঁ এতিয়া আৰু কলাক্ষেত্ৰ আপোনালোকক ভিতৰতো দেখাব পাৰিম কিন্তু তাত সজাই থোৱা বস্তুবোৰ দেখাব নোৱাৰিম তো গাইজ প্লেনেটৰিয়ামত আপোনালোকক দেখাবৰ কাৰণে একো নাছিলে তো সেইকাৰণে প্লেনেটৰিয়ামত একো নেদেখালোঁ এতিয়া কলাক্ষেত্ৰ পাই গ'লোঁ তো এতিয়া কলাক্ষেত্ৰৰ ভিতৰত সোমাই যাওঁ তো কলাক্ষেত্ৰৰ ভিতৰত গৈ কিনে আপোনালোক দেখাই আছোঁ কাৰণ প্লেনেটৰিয়ামত দেখাবলৈকে আপোনাক একো নাছিলে তো আৰু গাইজ এইটো চাইডে কলাক্ষেত্ৰৰ মেইন গেট আহি পাই গ'লোঁহি তো এতিয়া ভিতৰত সোমাই যাম তো আপোনালোক দেখাই আছোঁ চাই থাকক আৰু গাইজ এইফালে ভিতৰত সোমাই আহি গ'লোঁ কলাক্ষেত্ৰৰ আৰু পৰিৱেশটো পূৰা মজা হৈ আছে তাতে বৰষুণ দিছিলতো আৰু ধুনীয়া হৈ আছে আৰু ৰ'দ চ'দ অলপো নাই তো এতিয়া ধুনীয়াকৈ আপোনালোক দেখাই আছোঁ মজাকৈ তো গাইজ ধুনীয়াকৈ কলাক্ষেত্ৰৰ ভিতৰৰ পৰা ওলাই আহি গ'লোঁ আৰু এইফালে ধুনীয়াকৈ অকণ পৰিৱেশটো পূৰা ঠাণ্ডা হৈ আছে এইফালে ওলাই আহিছোঁ আৰু আমাৰ বাকী মানুহখিনি চাবলৈ আছে সিহঁতে চাবলৈ গৈছে আমিকেইটা ধুনীয়াকৈ লগৰকেইটাই চাই কিনে ওলাই আহিলোঁ পুৱা ভাগলৈ গৈছে অলপ ওপৰত উঠি ষ্টেপত তো এতিয়া কলাক্ষেত্ৰৰ ভিতৰত মানে ইমান ভিডিঅ' কৰিব নিদিয়া কাৰণে চব দেখাব পৰা নগ'ল মানে তাত লিখা আছে কি ভিডিঅ' কৰিব নালাগে তো সেইকাৰণে নকৰিলোঁ আৰু লিখা আছে এতিয়া কিয় কৰিব লাগে তো গাইজ এতিয়া গৈ আছোঁ নেক্সট ক'ত গৈ আছোঁ আপোনালোকে নেক্সট ভিডিঅ'ত চাই ল'ব আৰু ভিডিঅ'বিলাক বেয়া নাপাব ইমান দেখাব পৰা নাই তো নেক্সট য'ত যাম পূৰা দেখাবলৈ চাম আপোনালোকে সেইটো চাই ল'ব নেক্সট ভিডিঅ'ত